गाइस एक बार हाइसोंग फास्ट टाइम फॉलो कर हाइसोंग 650 ऐसे सुपर बाइक तो जनवा मोर फाइनेंस करिम हा फाइनेंस करिले किमान मान दिबा लागबो एतो देर मान दिबो गुड मॉर्निंग एंड वेलकम बैक टू माय YouTube चैनल दिस इज बाइकर्स ब्लॉग सो गाइस আজি ভিডিও তো ইস্টা কৰিছো আমাৰ সিবালে টিকো তো ঘৰৰ পৰা আনি ফালে সব পৰা আমাৰ বাইক চেক পুৰা ৰেডি আৰু হেলমেট চেলমেট মাৰি কিনে কোত যাব ওলাইছো কি কথা তো কৈ আছো এণ্ড এতিয়া গৈ আছো আমি গাইজ গুৱাহাটী তো গুৱাহাটী মানে নয়নহঁতৰ ঘৰৰ পানে যাম বুলি ভাবিছোঁ তো সিহঁতে লগ কৰিলে মানে তো সেইটো কাৰণে যাম বুলি ভাবিলোঁ এণ্ড সিফালে আমাৰ লগত টিকু আছে তো টিকু নাযায় একচুৱেলি তো মই যাম ৰাজদ্বীপ যাব আৰু নয়ন যাব ৰাজদ্বীপৰ বাইকখনৰ আৰু নয়নে আহি আছে দুইজনে বকৰ পৰা এণ্ড ইফালে আৰু মই ইয়াতে লাম্পাৰক লাগি যাম তাৰপিছত তাৰ লগত লগ হৈ কিনে একেলগে যাম বুলি ভাবিছোঁ এণ্ড সেইটো কাৰণে আৰু মোটা ব্লগটো কৰিব নোৱাৰিমে বাকী এনেকৈ ফেচবুক কৰি যাব লাগিব আৰু উপায় নাই তো তাহাঁতক নয়নক বা ৰাজদ্বীপক চলাবা দিম মোৰ বাইকখন তো তাৰপিছত মই উঠি যাম সেনেকৈ ভাবিছোঁ এণ্ড এতিয়া যাই আছোঁ অকণমান আগলৈ আৰু লগৰ আছে আমাৰ টিকু এণ্ড এতিয়া আৰু মজাকৈ ওলাই দিওঁ আৰু নাকি গাছ গাছ ফাইনেলি আহি পালে ইয়াতে বাবা ডিউক লৈ কিনে পুৰা হেলমেট মাৰি মাৰি ময়ে গাছ চলো ফিল ফৰাই দিম এতে ফৰাই দিব মানে মই 500 মান ফৰাই দিব কিজানি না ই বোলে পইচা আছে 700 টাকা মান ভাই ই বোলে খুৱাব তেল ভৰাই দিব 200 টাকা দি জানো আৰু আগতে ফিলটো ভৰালো তাৰ চলো কি ভৰা ওকে গাইস ফাইনালি ফিল ফিল ভৰাই ললো এতিয়া এতে অকমান বাইক চাইকিনি লাইন আপ কৰিছো ইফালে চাব পাৰে হেৰিজ দাম আমাৰ ডিউক 200 এণ্ড আমাৰ টাইগাৰ তো এইখন হ'ল যোৱাকালি মোৰ মানে চেল কৰা কথা আছিলে তো কাষ্টমাৰ পুৰা ফিক্স হৈ গৈছিলে তো এইসকলে অকণমান মানা কৰিলে আৰু মোৰ লগৰ কেইজনমানে মানা কৰিলে দেন সেইটো কাৰণে চেল নকৰোঁ আৰু ভাবিছোঁ বাইকখন আৰু কেইটামান দিন ৰাখোঁ বাকী অকণমান আৰু পইচা পইচা যোগাৰ কৰি কিনে এনেকুৱা টাইপৰে কৰোঁ নেকি গাইজ কি কোৱা নে ফুল ৰিপিং চিপিং কৰোঁ নেকি দেন কি হয় চাওঁ আৰু গাইজ কেনেকুৱা ৰেপিং কৰিলে ভাল হয় তো কমেণ্ট কৰি যাব নহবা আপোনালোকে সিফালে আৰু মজাকৈ এতিয়া ওলাই যাওঁ আৰু চাইক চাইকখিনি লাইন আপ কৰি দিছোঁ সিফালে ফটো চটো উঠা অকণমান ফাউনৰ লগাৰ কাৰণে দুটা ফটো উঠিলোঁ মানে অ'কে গাইজ তো ফাইনেলি আহি পালোঁ ইয়াতে সিফালে চাব পাৰে এইটো ইয়াতে থাকে নয়ন এণ্ড ইয়াতে আগতেতো এটা ভিডিঅ' বনাইছিলোঁ আগতে নবনোৱা নহয় তো ফাইনেলি আহি পালোঁ তো ইয়াতে গাড়ী বাইক চাইকখিনি পাৰ্ক কৰি থৈ দিলোঁ দেন এতিয়া অকণমান সময় ইয়াতে ৰখোঁ ৰখি কিনে যাওঁ আৰু গাইজ এটা ভাল বস্তু দেখাই দি আছোঁ বহুত দিনৰ মূৰত গাইজ এইখন চাওক এইখন দিছ ইজ ডমিনাৰ 400খন এইখন আমি চলাখন আৰু আৰু আপোনালোকে মিছ কৰি আছে কিজানি এটা বস্তু তো বস্তুটো দেখুৱাই দি আছোঁ কি বস্তু এইটো চাওক এইটো একৰাভাৱিক একজষ্টটো মোৰ একজষ্টটো মানে ইয়াত লগাই থৈ দিয়া আছে সেইটো একৰাভাৱিক একজষ্ট বহুত দিনৰ মূৰত দেখা পালোঁ গাইজ মই আজি এইটো লৈ যাওঁ কৈ আছিলোঁ ইয়াক নদীয়ে বেলেগ তো 26 জানুৱাৰীত বেলেগ সি আমাৰ তাতে বকত যাব তো তেতিয়াহে দিব মানে গাইজ একজষ্টটো দেখা পাই লৈ যা লাগিছে দে এতিয়া কি কৰে গাইজ এইবোৰ খুজি চাব ৰ কি কয় তো বহুত দিনৰ মূৰত দেখা পালোঁ ডমিনাৰখন এইখন নতুন টায়াৰ লগাইছিলে এইটো চাব পাৰে আৰু ইয়াৰ এক্সিডেণ্ট হোৱাৰ পৰা মানে হেণ্ডেলটো কিবা হৈছিলে তো হেণ্ডেলটো এইটো নতুন লগাইছে কিজানি মে বি নাজানো কিবা আয়ু এইটো ভেজি আছিলে তো এইয়ে ডমিনাৰখন তো চলা তলা নাই পূৰা ধূলি বালি হৈ লেতেৰা হৈ আছে গাড়ীখন দেন এতিয়া আৰু ওপৰত যাওঁ কিবা কৰি আছে
তো ফাইনালি আহি গলো এইটো কি হল নে রুম আর ইফালে এই গেলা দেখছি গেলা উপরতেই খেলাম হবে। তো ওকে গাস দেন এতিয়া উলাই দিলো ইয়ার পরা আমি যাম ঘরত আর ইয়ার হেলমেট তো চাও না গাইস খুরিয়াল কা মাথা মডিফাই হেলমেট মডিফাই ফুল স্টার্ট ডমিনেন্ট গাইস ফুল স্টার্ট ডমিনার 400 মোর এক্সস দা লাগাই গনে পুরা ফালি আছে একদম ভুক লাগে মোর এক্সস লৈ লেভেল লাগা আছে না লৈ জানি না। তো গাইস এতে আমি গৈ আছো বালাজি মন্দিরত এন্ড বালাজি মন্দিরত কিবা কোন ফটো উঠু না আমার ফটো আছে কিন্তু রাতির ফটো এতিয়া দিনের ফটো লাগে আমাক। তো ওকে গাইস ফাইনালি আই পালো আমি এতিয়া বালাজি মন্দির এন্ড ইফালে চাব পারে ইফালে কবা যাব পারে কিন্তু আমি বা যাব পারি না নরিম তো এন্ট্রি বা আছে না নাই না জানো বাকি আর এইফালে রাজদীপা গেছে টয়লেটত আর এইফালে নয়ন। তো আজি আমি সেই দিন এখন রাতি আইছিলো তো আজি ফাইনালি দিনত আহিছো তো অকমান ভালকে চাও এইফালে চাব পারে বালাজি মন্দিরবিলাক হল হল কি করলি খালি করলি। তো গাইজ ফাইনালি বালাজি মন্দির আহি পাইছো আর সেফালে চাব পারে বাইক পার্কিং লগর আইছে আজি দমিনা আর তো গাইজ ইয়াতে অকমান ঘুরিলো ইনস্টাত অকমান স্টোরি স্টোরি মারিলো ফটো চটো উঠিলো আর বাকি ফেলে চাব পারে এই বালাজি মন্দিরটো দেন এতিয়া ইয়ারপরা উলাই দিও আর এগুলা ফটো ইনস্টাগ্রামত যাব। তো এতিয়াকালে যদি কোনোবা ইনস্টাগ্রামত ফলো করা নাই তাহলে ফলো করে লবা আর ইফালে বাইক চাইক লাইন আপ করে ললো। সো স্টোরি স্টোরি মারি কিনে ফটো চটো উঠি কিনে এতিয়া যাব ওলাইছো আর তো লাহেকে গৈ আছো এতিয়া ঘরত তো আগত কি বারো তো দেখাম দেখাই কিনে তারপর ভিডিওতে এন করি মারো। গাইজ আহিছিলো মানে গুৱাহাটীৰ পৰা আহি থাকা আহি থাকোঁতে তো ইয়াতে এটা ছেকেণ্ড হেণ্ড শ্ব'ৰুম দেখা পাই গ'লোঁ ইয়াতে গাইজ হাইছং 650 আছে ছুপাৰ বাইক এইখন চাওক না হাইছং এইটো নিউট্ৰেল কৰি ল'বা হা এইটো এটা নিউট্ৰেল কৰি ল'বা নিউট্ৰেল আছে কমেন্ট করে জানাক আর দাম তো বেশি কোয়া নাই মহে লও নাকি গাছ মূর্খন সেল করে গেলে কি কোয়া 650 কি কোয়া জানবা মানে ফাইন্যান্স করিম হ্যাঁ ফাইন্যান্স করিলে কিমান মান দিবা লাগবে এনে দেখি এই তো দেড় মান দিবা লাগবে দেড় মান 1 লাখ মান 1 লাখ 80 মান ফাইন্যান্স হবে মই নাজানো দেই এইখানে হাইছং খান একবার টেস্ট রাইড করে চালো হোম লাগে রে পিক আপ চালিয়া এইখানে হাইছং GTR 650 এইখান প্রাইস তো ঠিকঠাকে কইছে কিন্তু কার্স টার্সগুলো পায় বলে কইছে কিন্তু কি বা হয় মেবি না জানো বাকি এখন হাইছংর লুক তো চাও প্রাইস কেনকা লাগিছে তো মই একবার 360 ভিউ এটা দিয়ে দিয়েছো এইটি সব এইটু হল স্টক এক্সস্টু এইটো লগাব পাৰে টু চিলিণ্ডাৰৰ বাইক তো এক্সজষ্ট এক্সজষ্ট লগাই কিনে অকণমান ফালি ভাল হ'ব না এক্সজষ্ট লগাই কিন্তু ফালি কম লাগে গাইজ এক্সজষ্ট এক্সজষ্ট লগালি মই অকণমান ৰিচাৰ্জ কৰি চাব লাগিব এইখানত যিহেতু চাৰ্জ ত
तो गाइस इफाल पर आहोते हिता रामपुरते एखन देखा पाइछु बाइकखन एखन हाइसोनखने तो रास्ता दि जाउते माने एखन देखा पाल गेले रुकि गेलु तो एखन हल दुकानखन श्री कृष्णा मोटर्स श्री कृष्णा मोटर्स तो कोनबा जदि आहे इयाते फाल फाल बाइक पबा इयाते अवेलेबल बाइक आसे तो आरो जदि किबा बाइक लागे तेले आही जाबा किबा बेलेक बाइक लागिले आनि दिबा अरे इयाते सेल परचेस एक्सचेंज फाइनेंस होबो फाइनेंस होबो सेल परचेस तो इते कोनबा जदि सेलो करबा खुजा तो सेलो सेलो करबा पारिबा आरो परचेसो करबा पारिबा आरो फाइनेंस फाइनेंस सब अवेलेबल आसे डाउन पेमेंट 50% सब बैक आई जब जीवन ये मेनलि देखा लगे रखी दिल और ये हल श्रीकृष्णा मोटर्स तो इतने कन्टेक्ट नम्बर सम्बर आसे तो मारे कि लगभग ये हल रामपुर रामपुर न दादा रामपुर मेडिकल इन फ्रंट ऑफ रामपुर मेडिकल तो आहिले इजन दादा लग पाई जाबा बाकी इजन आसे इयाते कालिया गाड़ी गाइस डीलर पर आहि बेने इयाते आ मालु एतो सा दुकान बाइक फन से कने की बात फील होई के रे भाई इयाते दुजन आगते साया सांग देन आज की हमर बाइक खनो कथा माने बाइक खन से कने फिदा होई गेलो तार की को माने बाइक खने नकाल फल लगी छे ना माने কি করু আর গাইস সো কমেন্ট করে জানাবো তাহলে দাম তো মানে ও হওয়া নাই ঠিকই কইছে এখানে কইছে আর বাকি গাড়িখান লোবা পালি তো ভালো আছে মোর বাজেট তো কমান নিমিলে মানে তো কি হয় চাও অকমান খরতো যাও তাইখানে আলোচনা করো যদি হয় তেতে অনলি অকমান ফাইনাল করে নিজে তো আপনার কোবা দেন গাড়িখান কেনেকুয়া লাগিছে আর কি করলে ভাল হয় সো ললে ভাল হয় না নহয় চাও বাকি বার সার্ভিসবিলাক বেলা পাই যাব নহয় কিন্তু ফাইজার সাইজারবিলাক কিজানি ভাঙিলে এইটো অকণমান অসুবিধা হ'ব কিজানি অৰ্ডাৰ কৰিব লাগিব বুলি অৰ্ডাৰ কৰিব লাগিব কিজানি না তো সেইটো প্ৰব্লেম হ'ব পাৰে হ'লে বাকীতো একো প্ৰব্লেম নাই বাকী যোনটো মানে ষ্টক এগজষ্টটো আছে ন তাৰ লগত যদি আৰু ফুল ষ্টক যদি একেবাৰে বেলেগ যদি এগজষ্ট লগাই লোৱা চাউণ্ড বাই গুলি গুলি চুপাৰ বাইক তো কি কৰো গাইজ তো তলত কমেণ্ট কৰি জনাবা আপোনালোকে বাকী এতিয়া আহি গ'ল আমাৰ গল্লা আৰু চিঙিৰা গোটেই খাম এইবাৰ খাই লওঁ কিনে আৰু তো আজি মানে মনটো এনেকুৱা খুচ লাগিছে ই কি দেখাই দিল গাইজ ই দেখাই কিনে মানে মোৰ মনটো একচুৱেলি মানে বদলাই দিলে মানে সলনি কৰি দিলে আৰু কি কম সো আর যদি এখন লো তো নেক্সট ব্লগত নাই বলেও কিনা নয় কিনা একটা জননি পাই যাবা কয়ে দিম সে নেক্সট ব্লগত বাকি আর গাইস আজি ভিডিওটা আজি এইখানে তো এখানে টেক করেছো তো গাইস ভিডিওটা কেনকা পালে কমেন্ট করে জানাবা আশা করো ভিডিওটা সবাই ভালে পালে তো গাইস ভিডিওটা ভাল পালে তাহলে লাইক শেয়ার সাবস্ক্রাইব করবো একেবারে নাপারিবা তো গাইস আজিলো বাবা আর লগ পাই আসবো জায়গায় পল্লা সিংরা